আমাৰ ইউটিউব আৰু ফেচবুকৰ সকলো সদস্যকে এই হৰিসভা মন্দিৰৰ পৰাই আপোনালোকক আদৰণি জনাইছোঁ। আৰু এয়া অখণ্ড কীৰ্তন হৈ আছে আৰু ইয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। এই হৰিসভা মন্দিৰৰ শ্ৰীকৃষ্ণৰ দশৱতাৰ আছে, দশৱতাৰ ধুনীয়াকৈ বনাই দিয়া আছে দেৱালৰ দুইটা ছাইডে, আৰু লগতে তুলসী মাও আমাৰ বৰ ধুনীয়াকৈ বনাই দিয়া আছে। এই সকলোখিনি এই ভিডিঅ'টোৰ মাজেদি চাবলৈ পাব, লগতে কামসমূহ সেয়াও চাবলৈ পাব। সকলোৱে ভিডিঅ'টো চাব আৰু কৰিব। সুন্দৰ ধুনীয়া মন্দিৰ চাই পেলাই বহুত ভাল লাগে। শ্ৰীকৃষ্ণজী ৰাসলীলা সকলোবিলাক এতিয়া দেখিছিলে, চাগৈ অংকন কৰা আছে ধুনীয়াকৈ, অংকন নহয় মূৰ্তি বনোৱা আছে এয়া। আৰু দুৰ্গা মাৰ যি দুৰ্গা পূজা হয় তাৰ দুৰ্গা মাৰ মন্দিৰৰ নিচিনাকৈ ধুনীয়াকৈ বনোৱা আছে, তাতো সদায় পূজা হয়। আৰু শ্ৰীকৃষ্ণৰ যি মেইন মন্দিৰবিলাক সেইভাগকো দেখিবলৈ পাব। এতিয়া আৰু কথা নকওঁ, আহক অখণ্ড কীৰ্তন ভাগৰ লগতে মন্দিৰভাগো দৰ্শন কৰোঁ। এতিয়া মা তুলসী তোমাকি
অখণ্ড কীৰ্তন তিনিদিনীয়া কাৰ্যসূচীয়ে চলি আছে, চলি থাকিব, আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। থেংক ইউ।